উজ্জ্বল দেওরাম নিকম। এগৰাকী লোকফৰিয়াদী তথা চৰকাৰী অধিবক্তাক মনত আছেনে? 26/11 মুম্বাই কাণ্ডৰ গোচৰৰ চৰকাৰী পক্ষৰ হৈ উকালতি কৰা উজ্জ্বল নিকম বহুতৰে বাবেই চিনাকি। 26/11 মুম্বাই কাণ্ডৰে জড়িত একমাত্ৰ জীৱিত অভিযুক্ত আজমল কাছমৰ বিৰুদ্ধে চৰকাৰী পক্ষৰ হৈ যুক্তি দৰ্শাইছিল উজ্জ্বল নিকম। অধিবক্তা হিচাপে চিনাকি মুখ এগৰাকী উজ্জ্বল নিকমৰ এতিয়া নতুন পৰিচয় ৰাজনীতিক। মুম্বাই নৰ্থ সমষ্টিৰ বিজেপিৰ প্ৰক্ষেপিত প্ৰাৰ্থী উজ্জ্বল নিকম। মুঝে ইয়ে পতা হে কি ৰাজনীতি ইয়ে মেৰে লিয়ে নহী হে, লেকিন আপকে মাধ্যম সে সবি কো বতানা চাহতা হুঁ कि मेरी कोशिश हमेशा यह रहेगी कि हमारा देश का संविधान, देश का कानून और देश की सुरक्षिता, ये मेरे प्रायोरिटीज रहेंगे। উজ্জ্বল নিকমে কেৱল 26/11 মুম্বাই কাণ্ডৰে নহয়, দেশ জোকাৰি যোৱা বহুকেইটা গোচৰত আদালতত চৰকাৰী পক্ষৰ হৈ উকালতি কৰিছিল পদ্মশ্ৰী বঁটা প্ৰাপক উজ্জ্বল দেওৰাম নিকমে। 1993 চনৰ মুম্বাই ধাৰাবাহিক বিস্ফোৰণ, গুলচন কুমাৰ হত্যাৰ গোচৰকে ধৰি বহুকেইটা হাই প্ৰফাইল গোচৰৰ লোকফৰিয়াদী আছিল উজ্জ্বল দেওৰাম নিকম। এইগৰাকী উজ্জ্বল দেওৰাম নিকমে চৰকাৰী পক্ষৰ হৈ বিজেপি নেতা প্ৰমোদ মহাজনৰ হত্যাৰ গোচৰত আদালতত যুক্তি দৰ্শাইছিল। মুম্বাই নৰ্থ সমষ্টিত বিজেপিয়ে এগৰাকী জ্যেষ্ঠ অধিবক্তাক প্ৰাৰ্থিত্ব দি বিজেপিৰ সন্ত্ৰাসবাদ বিৰোধী অভিযান আৰু দৃঢ় কৰিলে। কিন্তু উজ্জ্বল নিকমৰ প্ৰাৰ্থিত্বই কাক বঞ্চিত কৰিলে জানেনে? যিগৰাকী প্ৰমোদ মহাজনৰ মৃত্যুৰ গোচৰত যুক্তি দৰ্শাইছিল সেইগৰাকী একালৰ বিজেপি নেতাৰে কন্যা পুনম মহাজনক বঞ্চিত কৰিলে উজ্জ্বল নিকমে। পুনম মহাজন আছিল মুম্বাই নৰ্থ সমষ্টিৰ দুবাৰৰ সাংসদ। বিজেপি যুৱ শাখাৰ প্ৰাক্তন সভানেত্ৰী পুনম মহাজনে 2014 আৰু 2019ত নিকটতম প্ৰতিদ্বন্দ্বী তথা কংগ্ৰেছৰ শক্তিশালী প্ৰাৰ্থী তথা সঞ্জয় দত্তৰ ভগ্নী প্ৰিয়া দত্ত পৰাজয় কৰি সাংসদ হিচাপে নিৰ্বাচিত হৈ আহিছিল। পিছে দলীয় সিদ্ধান্ত অনুসৰি একালৰ বাকপটু বিজেপি নেতা প্ৰমোদ মহাজনৰ কন্যা তথা দুবাৰৰ সাংসদ পুনম মহাজনৰ স্থানত এইবাৰ ভোট যুদ্ধত নামিবলৈ সাজু হৈছে প্ৰখ্যাত অধিবক্তাগৰাকী। শনিবাৰে বিজেপিয়ে মুম্বাই নৰ্থৰ প্ৰাৰ্থীগৰাকীৰ নাম ঘোষণাৰ পাছত জনতাৰ সহযোগিতা বিচৰাৰ লগতে বিজেপি নেতৃত্বক ধন্যবাদ জনালে উজ্জ্বল নিকমে। পুনম মহাজন প্ৰসংগত ক'লে, তেওঁ মোৰ ভগ্নী দৰে। हमेशा मुलजिमों के खिलाफ लड़ते हुआ कोर्ट में देखा है, लेकिन एक ऐसी जिम्मेदारी आज भाजपा ने मेरे पे कंधे पे डाली है, जिसके लिए मैं हमारे देश के प्रधानमंत्री मोदी जी, भाजपा के राष्ट्रीय अध्यक्ष नड्डा जी, महाराष्ट्र के भाजपा के अध्यक्ष बावनकुळे जी, हमारे महाराष्ट्र के फॉर्मर सीएम और प्रेजेंट डिप्टी चीफ मिनिस्टर देवेंद्र जी, मुंबई भाजपा के अध्यक्ष आशीष जी, इनका बहुत शुक्रगुजार। न्यूज डेस्क रिपोर्ट, न्यूज 18, अहमदाबाद।